যিহেতু 28 অক্টোবৰৰ পৰা যিহেতু নাইজাৰ পণবন্দী হৈ আছিল বৰ্ণালী শইকীয়া বৰুৱা, আৰু পণবন্দী হোৱাৰ পিছত ডেকিং নামৰ এজন যুৱকে যিহেতু তেওঁক যথেষ্ট মানসিকভাৱে লগতে শাৰীৰিকভাৱে হাৰাশাস্তি কৰাৰ সন্মুখীন হোৱাৰ বিভিন্ন কথা ওলাই পৰিছিল। আৰু তাৰ পিছতে কালি যিহেতু সুকলমে গুৱাহাটীৰ যি বাসগৃহ কাহিলীপাৰাৰ যি বাসগৃহ আহি উপস্থিত হৈছেহি, আৰু কিছুমান পিছতে বৰ্ণালী বৰুৱা শইকীয়া আমাৰ সৈতে সংযুক্ত হ'ব। কিন্তু এই মুহূৰ্তত তেওঁৰ স্বামী আছে, তেখেতক আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম। এক্সেঞ্জ কৰিম বুলি কৈ লৈ গ'ল প্ৰথম এই মুহূৰ্তত দেখিছে আপুনি মূল আমাৰ বৰ্ণালী শইকীয়া বৰুৱা আছে, কি আছে আচলতে, কেনেকুৱা ধৰণৰ পৰিস্থিতি আছিলে, কি হৈছিলে আচলতে? মই কৈ আছো, এয়া আমাৰ লগত সংযুক্ত হ'ব। আৰু ইতিমধ্যে যিহেতু কালি তেওঁ আহি উপস্থিত হৈছেহি, বাইদেউ কি হৈছিলে আচলতে? কি হৈছিলে মানে একচুৱেলি মই নাইজেৰিয়াৰ ভিছা এপ্লাই কৰাই নাছিলোঁ, মই কৰিছিলোঁ USAৰ ভিছাৰ কাৰণে এপ্লাই। তো লাষ্ট মোমেণ্টত মোৰ ল'ৰা অপাৰেশ্যন হৈছিলে, মই গুৱাহাটী আহিছিলোঁ। ঘূৰি গৈ কেনে যেতিয়া সিহঁতি মোক ক'লে যে আপুনি মুম্বাই আহিব লাগিব, তো মুম্বাইলৈ যাওঁতে গৈ পালোঁ, লাষ্ট মোমেণ্টত সিহঁতি ভিছাৰ মোক টিকেট দিছে। তো যোৱাৰ পিছততো প্ৰথমতেতো চব ঠিকেই আছিলে, মইতো ঘৰত ফোন কৰিছোঁ, ফোন কৰোঁতেনে হাজবেণ্ড ক'লে যে মোৰ এজন চিনাকি আছে, মানে তেওঁ, কাৰণ মইতোতো মানুহ চিনি নাপাওঁ ন তাতে গৈ কেনে। তো তেতিয়া তেখেতে ক'লে বোলে যোৱা একো নাই, কিং আছে তোমাক হেল্প কৰিব। মই প্ৰথম গৈ কিনি প্ৰথম ঠিকেই আছিলে, এয়াৰপৰ্টৰ পৰা সিহঁতি ৰিচিভ কৰিছে, কৰি কিনি হোটেলত গৈ কিনি ৰাখিছে। ৰখাৰ পিছত কি হৈছে, মোক মানে বাহিৰত ওলাই যাব নিদিয়ে, মানে কোনে ওলাই যাব দিয়া নাছিলে, হোটেলৰ মানুহখিনি ইনফৰমেশ্যন দি দিয়ে, মানে বাহিৰলে গ'লে মেলিলে ৰুমটোৰ ভিতৰতে সোমাই থাকিব দিছে। তাৰপিছতে প্ৰথম দিনাখন কি হ'ল, প্ৰথম দিনাটো ঠিকেই আছিলে, প্ৰথম দিনা গ'ল সিহঁতৰ ফেমিলি মানুহো আহিছে, কিন্তু সিহঁতৰ ককায়েকক বৌক চৌক এনেকৈ মানে ফেমিলি মানুহ চববিলাক আহি কিনি মোক মিট কৰিছে। কৰাৰ পিছততো গুচি গৈছে দুদিনমানৰ পিছত। ছেকেণ্ড ডে মই মোৰ মানুহখিনি মানে যোনখিনি ইয়াৰ পৰা ডলাৰ লৈ গৈছিলোঁ, ডলাৰখিনি মোক ক'লে কি বোলে মামা এই ডলাৰটো এক্সেঞ্জ কৰি আনো, গম পালেনে? মই ভাবিছোঁ মোক ৰিটাৰ্ণ দিব আহি কিনে, কিন্তু এনেই মোক এটকাও পইচা ঘূৰাই নিদিলে, নাতো খাবলৈ দিছে নাতো কিবা কৰিব দিছে। তো মই যেতিয়া সিহঁতি মোক সোধে মানে হাংৰি আছা নেকি, বেছি কিবা এনেকৈ সুধিছে প্ৰথম দুদিন। তো তেতিয়া মই যেতিয়া ভোক লাগে বোলো উৎপাত লগাম, ভোক লাগিছে মোক খাব মন যায়। তো প্ৰথম দুদিন ঠিকেই ৰাখিছে, তাৰ ছেকেণ্ড থাৰ্ড ডে'ৰ পৰা সিহঁতি মানে ছেকেণ্ড ডে সিহঁতি মোক ভিছাটো লৈ লৈছে, ভিছাটো লৈ লৈছে, মোক কৈছে কি ভিছা আৰু পাছপৰ্টটো লাগে, ভিছা আৰু পাছপৰ্টটো লাগে বুলি ক'লে। তেতিয়া ভিছা আৰু পাছপৰ্টটো লাগে বুলি কোৱা দেখি মই, মোৰতো ভয় লাগিছে নাই ভিতৰৰ পৰা, মই কৈছোঁ ভিছা আৰু পাছপৰ্ট কি কাৰণে লাগে? তাৰ কৈছে নহয় হেৰি ভিছা আৰু পাছপৰ্টটো কাৰণ আমি মোৰ আমাৰ হাতত জমা থ'ব লাগে, তেনেকৈ ক'লে। তাৰপিছত ভিছা আৰু পাছপৰ্টটো লৈ লওঁ, তাৰপৰা লগে লগে মই ফোন মেছেজ কৰিলোঁ, ফোন কৰা নাই মানে মেছেজ কৰিলোঁ। মই পুনৰ সুধিছোঁ, আপুনি যেতিয়া নাইজেৰিয়াত উপস্থিত হৈছিলে কিং নামৰ যুৱকজনৰ আগতে আপুনি চিনাকি? নাই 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 নাই, মইতো বেংগালোৰত থাকোঁ না, মই ইয়াত নাথাকোঁ, যিহেতু মই সেইটো এটা মিছা কমেণ্ট এটা ওলাই গৈ আছে, আৰু যিহেতু মিছা মেছেজ এটা গৈ আছে, মই কিঙক কোনোদিন চিনিও পোৱা নাই আৰু নাজানো সেই পাৰ্চনটো কোন হয়, কাৰণ মই থাকোঁ বেংগালোৰত, মেক্সিমাম টাইম বেংগালোৰতে থাকোঁ, মই ইয়াত নাথাকোঁ। তো মই যেতিয়া এওঁক সুধিছিলোঁ কোনোবা তোমাৰ চিনাকি আছে নেকি, কাৰণ মই একচুৱেলি মই কোনো এপ্লাইয়ে কৰা নাছিলোঁ মানে নাইজেৰিয়াৰ কাৰণে ভিছা, মই বিচাৰিছিলোঁ US যাবৰ কাৰণে। তো US যাবৰ কাৰণে তো লাষ্ট মোমেণ্টত সিহঁতি মোক যেতিয়া ভিছাটো দিছে তেতিয়া মই চক হৈছোঁ, মই তেতিয়া মানে কি যাবতো মন নাই না দেখি সেইটো জেগালৈ। তেতিয়া এওঁ ক'লে পইচাটোতো আমি পইচাটোতো গ'লেই, টিকেটৰ ইমানখিনি পইচা, যদি তুমি ভাবা তেতিয়া যাইছোঁ, যদি মানে কি তোমাৰ কথা, তেনেকৈ মোক ক'লে, কোৱা কাৰণেতো মই গ'লোঁ। হোটেলত ৰাখিছে, হোটেলত ৰখাৰ পিছত ছেকেণ্ড ডে সিহঁতি মোৰ পাছপৰ্ট আৰু ভিছাটো লৈ লৈছে, লৈ লৈছে। তো লৈ লোৱাৰ পিছততো ভিছাটো লৈ লোৱাৰ পিছত লগে লগে মই ঘৰলৈ ইনফৰ্ম কৰিছো যে ভিছা মোৰ লৈ লৈছে আৰু খাব বব দিয়া নাই, খোৱাটো পুৰা টোটেলি। সিহঁতি কি কৰে মানে বোকা ৰখা, মানে ভোক লাগে বেছি, বোকা হৈ গ'লে মানে ঘৰত ফোন কৰিম কিবা কৰিম, সিহঁতি মোৰ এটাই ভাল কাম কৰিলে, সিহঁতি মোৰ মোবাইলটো লোৱা নাছিলে, মোক তিনিবাৰ চাৰিবাৰ কৈছে যে ইণ্ডিয়ান, তেতিয়া কোৱা নাছিলে যেতিয়া মোক শ্বিফটিং বেলেগ জেগাত কৰি দিছে,
হোটেলত থাকোঁতে মোক একো কোৱা নাছিল, যেতিয়া বেলেগ জেগাত লৈ গৈছে তেতিয়া কৈছে যে আপোনাৰ আই পি নম্বৰটো চেঞ্জ কৰিব লাগিব, মোবাইলটো নেটৱৰ্ক, সেইখিনি মোক মানে স্মাৰ্টলি কৈছে যে এইটো সেই নেটৱৰ্ক পোৱা নাই, আপুনি চিম কি কয় মোবাইলটো আমাক দিয়ক, মানে ইংলিছতে কৈছে আৰু যে মোবাইলটো দিয়া আই পি নম্বৰটো চেঞ্জ কৰি দিওঁ। তাৰ মই কৈছোঁ মই আই পি নম্বৰটো চেঞ্জ কৰিবলগীয়া কোনো কথা নাই, মইতো নেটৱৰ্ক পাই আছোঁ, সেইটি মানে সন্দেহ কৰি আছে মানে মই কথা পাতি আছোঁ কিবা কৰি আছোঁ। তাৰপিছত যেতিয়া তাক হোটেলৰ পৰা বাহিৰত লৈ গুচি গৈছে, সেইদিনাখন মোক জাষ্ট বেলেগ বেলেগ ককায়েকৰ ঘৰত যাম বুলি কৈ কিনি নিছিলে যে আমাক দাদা দাদাৰ ঘৰত যাম, হেৰি এইটো পতাপৰ ৰেডি হ'বলৈ গ'লে কিঙে কৈছে। তো যেতিয়া সিহঁতক ঘৰত লৈ যাম, মই চব ফেমিলি তাত তাত যদি যাওঁ অলপ মোৰ ছেফটি টাইপ লাগিব, ইয়াতেতো কিবা নাই, ৰুমটো সিহঁতি ৰুমৰ পৰা বাহিৰতে ঘূৰি থাকে মানে, যদি মই হোটেলখনৰ পৰা গেটখন খুলিও বাহিৰত যাওঁ ইনফৰ্মেশ্যনটো দি দিয়ে মানে। কিমান যুৱক আছিলে তাত? উদ্ধাৰ কেনেকে কৰা হ'ল আচলতে? যেতিয়া তাৰ পৰা বেলেগ এটা জেগাত লৈ গৈছে সেইদিনা, মই তেতিয়া কৈছো যে মই হোটেল ৰিটাৰ্ণ যাওঁ, মই মোৰ পেটে পেটে মই ভাবি আছো যে হোটেলখনৰ অন্তত কেমেৰাৰ ভিতৰত যদি থাকোঁ কিবা এটাতো মানে মই হোটেলখনৰ ভিতৰত যদি থাকোঁ মই অলপ ছেফটিৰ নিচিনা ভাবিম নিজকে, কাৰণ হোটেলৰ মানুহসোপাও মিলি আছে যেন লাগে তাৰমানে, কাৰণ ইনফৰ্মেশ্যনটো কিয় দি দিয়ে গম পালে নাই পায়, ইনফৰ্মেশ্যনটোতো দি দিয়ে, সেই কথাটো মানে মোৰ বেছি মানে মাথাত লাগি আছে। তাই এওঁলোকে ক'লে যে তোমালোকে এটা কাম কৰা, যেতিয়া মই ঘৰলৈ খবৰ দিলোঁ, খবৰ দিয়াৰ লগে লগে এওঁ ক'লে যে তুমি যেন তেনে হোটেলখনৰ বাহিৰলৈ আহা, বাহিৰলৈ আহিলে তোমাক আনিবলৈ মানে কোনোবা নহয় কোনোবা আমি কোনোবা মই চিনি নাপাওঁ, কোনোবা মুম্বাইৰ ধৰক ফ্ৰেণ্ড চাৰ্কুলটো যোনখিনিয়ে তাৰ বহুত হেল্প কৰিছে সিহঁতখিনিয়ে, মুম্বাই মানুহখিনিয়ে তো মুম্বাই মানুহখিনি তাতে হেল্প কৰিছে, আপোনাক হেল্প কৰিছে, যথেষ্ট হেল্প কৰিছে। তাৰপিছত তেখেতলোকে কৈছে যে জাষ্ট হোটেলটোৰ বাহিৰলৈ তুমি ওলাই আহা, মই কৈছোঁ যে মোৰ হোটেলটোৰ বাহিৰলৈ গ'লে খবৰ দি দিয়ে, খবৰ দি দিয়ে তো সেইকাৰণে। তাৰপিছত নেক্সট ডে সিহঁতি মোক যেতিয়া এপাৰ্টমেণ্ট লৈ গৈছে, এপাৰ্টমেণ্ট লৈ যোৱাৰ পিছৰ পৰা বেছি পানিছমেণ্ট হৈছে, কিমান দূৰ মই সেইটো নাজানো, জাষ্ট মোক সিহঁতি তাৰ পৰা লৈ গৈছে। আৰু মানে এপাৰ্টমেণ্টটো কি হৈছে, বাহিৰৰ গেটতে সিহঁতৰ চি চি কেমেৰা থাকে, এটা পুৰা মানে ইনফৰ্মেশ্যনবোৰ সিহঁতি ভিতৰত লেপটপ, ভিতৰত সিহঁতৰ লেপটপ আছে, ভিতৰত সিহঁতৰ ৰুমত এটা ৰুমত পুৰা লেপটপ আছে, সিহঁতি ইনফৰ্মেশ্যনবোৰ মানে পাই থাকে, কোন গৈছে কোন আহিছে কোন হৈছে। তাৰপিছত লাষ্ট মোক কি কৰে, সিহঁতি বস্তু খানা চানাবিলাক শ্ব' কৰে, দেখুৱাই দেখুৱাই কিন্তু মোক খাব নিদিয়ে, লক কৰি থৈ দিয়ে, ধৰক পানী একো পানী খাব দিয়া নাই, মেইনলি মেইনলি পানী খাব দিয়া নাই, গডৰেজটো লক কৰি কিনি থৈ দিয়ে, গম পালে নাই কি কয় ফ্ৰিজটো লক কৰি কিনি থৈ দিয়ে পানী। তো তাৰপিছতে মোক ক'লে কি বোলে ভিছাটো কাৰণেতো পইচা দিছে না, পইচা লাগে বুলি কোৱাৰ কাৰণে ভিছাৰ কাৰণেতো পইচা দিছে। মোৰ হাতত যোনখিনি মই ডলাৰ লৈ গৈছিলো সেই ডলাৰখিনি মোক এক টকাও ঘূৰাই নিদিলে, কিমান ডলাৰ আছিলে, কিমান ডলাৰ মানে কিমান আৰু ডেৰ লাখমান আঢ়ৈ লাখমান টকা এনেকৈ মই কিনি নিছিলো, মানে চৌবিশ নে পঁচিছশ ডলাৰ মই কিনি নিছিলো। তাৰপিছতে মোৰ বেগত যিমানখিনি ধৰক কাপোৰ কানিও আছিলে ভাল স্পৰ্টছৰ, সেইবিলাক কাপোৰ সেইবোৰ সেইখিনি ওলাই লৈছে সিহঁতি, কাপোৰ লৈ লৈছে, তাৰপিছত ডলাৰখিনি লৈ লৈছে। তাৰপিছত যেতিয়া লাষ্ট সেই ঘৰটোত লৈ গৈছে, এপাৰ্টমেণ্টটোত লৈ গৈছে, তেতিয়া সিহঁতি কিঙে মোক ঠেলি মানে ঠেলি দিছে মানে ভিতৰত যা বুলি, এইটো ৰুমৰ মানে বাহিৰত ওলাই নাহিবি, এইটো এটা ৰুমৰ ভিতৰত ৰাখি দিছে, মাৰি পেলাম তেনেকৈ কোৱা নাই, সিহঁতি মোক কৈছে যে চি এম পাপুলক ক ক মানে তোৰ মানুহটোক ক যে হেৰিয়া চি কি কয় পি এমৰ লগত কথা পাতিবলৈ ক, তেনেকৈ কৈছে মোক, কৈছে যে চেলেঞ্জ নিব পাৰে যদি নিয়ক নি দেখাক তোৰ পি এমৰ লগত কথা পাতিব ক, তাই আমাক নাজানো বুলি কৈছে। মই চব হ'ব একো নাই নাজানো, তই মোৰো ক'বলগীয়া একো নাই। তাৰ মই মানে কি কওঁ, সিহঁতি মানে মই দিনৰ ভাগত ফোন কৰিবলৈ সিহঁতি মোৰ মোৰ আশে পাশে এনি টাইম থাকে, তো মই আমাৰ সেই টাইমটো তাত বাজে এঘাৰটামান বাজে, তো সেই সময়তো মই মনে মনে তেতিয়া মেছেজ দিওঁ, তেতিয়া আমাৰ ইয়াত ৰাতিপুৱা হৈ থাকে, মোক যেন তেনে বোলো টিকেট কাটি কিনি মোক লৈ যোৱা, বেলেগ কথা একো নাই, কাৰণ মোৰ খোৱাটো একদম টোটেলি বন্ধ কৰি দিছে, খোৱাটো একো মানে
পানী এদিন মই মনে মনে পানী বটল এটা খুলিছোঁ, সেইটো গৈ কিনি ভাইঘৰত সুধিছে পানী বটলটো কোনে খুলিলে, যোনটো থ্ৰু মানে মানে 21 দিনৰ ভিতৰত আপুনি দুদিনমানহে ভালকৈ খাব পাৰে। প্ৰথম যেতিয়া মই হোটেলত আছিলোঁ তেতিয়া মোক ভালকৈ দিছে, ভালকৈ মানে ইমানো কিবা নহয় আৰু জাষ্ট ট্ৰিট কৰিছে আৰু কিবা। হোটেলত কিমান দিন ৰাখিছিলে? হোটেলত 3 দিনমান ৰাখিছে। আৰু যিটো ঘৰত নিয়া বুলি কৈছে এপাৰ্টমেণ্টত কেইদিন ৰাখিলে? কাহিনীটো সেইটো নহয়, তাৰমানে কি হৈছে, প্ৰথমটোতে টিকেটটো কাটি দিলে, কাটি দিয়াৰ পিছত টিকেটটো মোক কলে, মোক কৈছিলে টিকেট যে কাটিছা টিকেটৰ পইচাটো এনেই গুচি যাব, টিকেট যোনটো কাটিছা ঘৰৰ পৰা টিকেটৰ পইচাটো এনেই গুচি যাব, লাভ নাই আমি তোক নপঠাওঁ তেনেকে কলে। তো তেতিয়া মই ইহঁতক মানে মনে মনে মেছেজ দিলোঁ, এনেকে এনেকে কৈছে মোক টিকেটৰ টিকেটটো কাটিছ এনেই, তো টিকেটৰ পইচাটো এনেই যাব তেনেকে কলে। কোৱাৰ লগে লগে এওঁটো ফোন কৰিলে, ফোন কৰি সি তেতিয়া নানা বাহানা বনাইছে যে ট্ৰেফিক আছে কিবা আছে মই বিজি আছো মই এতিয়া যাব নোৱাৰো, আমুক তামুক বহুত ষ্টৰি শুনাইছে। তাৰ মোৰ মোবাইলটো তেতিয়া হাতৰ পৰা লৈ লৈছে যে তই ঘৰৰ লগত কিয় কণ্টেক্ট কৰি আছ, ঘৰৰ লগত কিয় কণ্টেক্ট কৰি আছ। তেতিয়া ফাৰ্ষ্ট ডে টিকেটটো তেনেকে কেঞ্চেল কৰিলে, ছেকেণ্ড ডে ছেকেণ্ড যেতিয়া টিকেটটো মই তেতিয়া এওঁক ক'লো তুমি ক্লিয়াৰলি সুধি লোৱা, কাৰণ বাৰে বাৰে পইচাটো তেনেকে টিকেটত কাটি থাকিলেতো নহ'ব। তো তেতিয়া সিহঁতি ক'লে বোলে সিহঁতি কৈছে যে ছেকেণ্ড ডে আমি তোক ডিচেম্বৰ ফেব্ৰুৱাৰীলৈকে যাবলৈ নিদিওঁ ইয়াৰ পৰা, তেনেকে ক'লে ডিচেম্বৰ ফেব্ৰুৱাৰীলৈকে যাবলৈ নিদিওঁ। তো তেনেকে বুলি কোৱাৰ কাৰণে তাৰপিছত যেতিয়া টিকেট কাটিছে ইয়াত যেতিয়া মেডিয়াখিনি ওলাই গ'ল, মানে মেডিয়াত যেতিয়া মেইন কথাটো হ'ল মেডিয়াখিনি বহুত হেল্প কৰিছে। মই মোক যেতিয়া আহি কিনি স্ক্ৰীনশ্বটটো এনেকে দেখাইছে যে এইটো ইণ্ডিয়াত কি হৈ আছে, স্ক্ৰীনশ্বট এটা দেখাইছে মোক যে এইটো ইণ্ডিয়াত কি হৈ আছে, তাৰ মই কৈছোঁ মইতো নাজানো, তো মই মানে ফাঁকি দিবলগীয়া আছে, অলৰেডি মই মেছেজখিনিতো পাই গৈছোঁ না ভিডিঅ' ঘৰৰ পৰা, তো মই এহেঁতি মইতো মই সেই কথাখিনি মই চাওঁ দিখিনি চাব পৰা নাই, মই জাষ্ট হেডলাইনখিনি চাই আছোঁ কি হৈ আছে। তো যেতিয়া সি আহি কিনি মোক স্ক্ৰীনশ্বটটো দিছে এইটো তাত কি হৈ আছে, মইতো মইতো নাজানো, তই নিজে সোধ, কৈছে তই এতিয়াতো তই আৰু যাব নিদিওঁ তোক তেনেকৈ কৈছে। তো কাৰণ এই কথাখিনি গোটেইখিনি তাত যেতিয়া ইমান হাল্লাই হৈছে তোক আমি ইয়াতে ৰাখি দিম তেনেকৈ কৈছে, মানে ইংলিছতে কৈ আছে গোটেই কথাখিনি। তেতিয়া মই যেতিয়া স্ক্ৰীনশ্বটটো দেখাইছে দেখালাতে মই মনে মনে এওঁক মেছেজ কৰিছোঁ, মই বোলো স্ক্ৰীনশ্বটটো আৰু মই দিয়া ইয়াৰ পৰা যিবোৰ ভিডিঅ' আছে সেই ভিডিঅ'বোৰ যেতিয়া চলি আছে মোকতো আৰু ফ'ৰ্চ কৰি আছে না, তেতিয়াতো তোৰ উপায় নাই না, টিকেট সেইটোৱে মানে যদি মই নিউজৰ মানে সেই ক্লিপটো নাপালেহেঁতেন কেতিয়াও এৰি নিদিয়ে তাৰমানে। কাৰণ নহ'লেতো এৰি দিয়া কোনো চান্সেই নাই, কাৰণ যি এটা ৰুমৰ ভিতৰত মানে বহুতে বহুত কমেণ্ট কৰিছে, একচুৱেলি মই তাক চিনি নাপাওঁ, কমেণ্টতো বহুতে কৈছে মই আগৰ পৰা জানো, মই কিঙক নাজানোৱেই মেইন কথা, মই কাৰণ মই থাকোঁ বেংগালোৰত, মই ইয়াত নাথাকো বেছিভাগ, মেক্সিমাম টাইম মই তাতে থাকোঁ, গতিকে মই কিঙক নাজানো মেইন কথা, আৰু মই বোলে জানি শুনিহে জেগাটোত গৈছিলোঁ সেইটোও নহয়, গম পালেনে, কাৰণ মই বেলেগলৈ এপ্লাই কৰিছোঁ, সিহঁতি পুৰা গেম মানে এইটো এটা ৰেকেট, গম পালে নাই পোৱা। তাৰপিছতে লাষ্টতে আৰু ভয় খাই কিনি গোটেই যেতিয়া নিউজে চিউজে ওলাইছে ওলোৱাৰ কাৰণে বেছি ভয় খাই কিনি মোক মানে কিবা কৰিছে যাব দিলে, লাষ্ট লাষ্ট মমেণ্ট এয়াৰপৰ্টতো কৈছে যে তই যদি যাবি যাও মানে লাষ্ট যেতিয়া লৈ গৈছে, লাষ্ট মোৰ হাতত সি অলপ পইচা আছিলে, মই মানে লুকুৱাই থাকে মাইকী মানুহতো এনেওতো চাইডকে পইচা থোৱা এটা অভ্যাস থাকে, সি কি কৰিছে গোটেই বেগটো চেক কৰি সেই পইচাখিনিও লৈ লৈছে, যদি এয়াৰপৰ্টত যদি চেক কৰে কেমেৰাক মোক দেখিব মই চেকিং আফটাৰ চেকিং, লাষ্ট যেতিয়া চেকিং হৈছে চেকিং হোৱাৰ পিছতো সিহঁতৰ এয়াৰপৰ্টৰ মানুহ আৰু পাব্লিক মানুহ চব চেম একে মিলা, গম পালা নাই, মই যদি অকলে আহোঁ বুলিও ভাবিলোহেঁতেন মোক কিন্তু আহিব নিদিলে হয়, গম পালা নাই, এয়াৰপৰ্টৰ মানুহখিনিয়ে ইনফৰ্মেশ্যন দি দিয়ে, গম পালা নাই, পাওঁ প্ৰথম দিনা যিদিনা গৈছোঁ সেইদিনাখন পুৰা ইনফৰ্মেশ্যন দি দিছে, মানে মই একচুৱেলি মই যোনটো টিকেট এপ্লাই কৰিছিলোঁ মই বেংগালোৰ এয়াৰপৰ্টত এজন মানুহ মানে টিকেট এইটো পাছপৰ্ট ভিছা যোনে অফাৰ কৰে তেতিয়া বহুত মানুহক অফাৰ কৰিছে অকল মোকে বুলি নহয়, তেতিয়া মই একচেপ্ট কৰিছিলোঁ যে সিহঁতি মোক কোৱা নাছিলে নাইজেৰিয়াৰ কাৰণে বুলি, সিহঁতি কৈছিলে যে ইউ এছ আইৰ ভিছাৰ কাৰণে এপ্লাই, মই একচুৱেলি এই ইউ এছ আই ভিছা বুলি কোৱাৰ কাৰণে মই অলপ ইণ্টাৰেষ্ট চাই চবৰেতো মন যায় না ফুৰিবলৈ কিবা কৰিবলৈ, বেলেগটোতো একো কথা নাছিলে, ইমান ধুনীয়া এটা চান্স পাইছোঁ কাৰণ ইমান সোনকালেতো ভিছা চিছা নাপায়ো, তো সেইটো সেইকাৰণে মই গৈ কিনি মৰিলোঁ, মানে বেলেগ কথা একো নাই, মই কিঙক চিনিয়ে নাপাওঁ, মই 100% মই কিঙক দেখাও না মই চিনিও নাপাওঁ,
সঁচা কথা কবলৈ গ'লে মই নাজানো কোনোদিন মই লগে পোৱা নাই আপোনাৰ স্বামী বন্ধু তেওঁ যোগাযোগ কৰাই দিছিল তেওঁ ইনটেনশ্যনটো গলত নহয় কাৰণ মই যেতিয়া তেওঁ ফোন কৰিছিলো তেওঁ ইনটেনশ্যনটো গলত নহয় মই যেতিয়া তেওঁ ফোন কৰিছো বাবলে চোৱা মই এনেকে এনেকে আমুকত এপ্লাই কৰিছিলো কিন্তু মোৰ নাইজেৰিয়া ভিছা দি দিছে মই এতিয়া কি কৰিম মইতো নাযাওঁ নেকি কেনচেল কৰি দিওঁ তেতিয়া এওঁ ক'লে বোলে ভাবিছো আৰু যি কৰা তোমাৰ কথা কিন্তু ইমান টিকেটৰ পইচা পাতি কিনি যোনটো নৰ্মেলি ফেমিলিৰ লগত কথোপকথন হয় সেইটো জাষ্ট তেতিয়া তেওঁ ক'লে বোলে ইমান পইচা যোৱাৰ পিছতো এতিয়াতো তুমি ভাবিছা তোমাৰ যোনটো ভাল হয় কাৰণ মই তোমাক আৰু তুমি নিজে কাৰণ মই নিজে কৰিছোঁ এওঁ টিকেট কটা নাছিলে মই নিজে গোটেইখিনি কৰিছিলোঁ কাৰণ সেইকাৰণে যেতিয়া তেওঁ ক'লে বোলে কিং আছে বা কিঙৰ নম্বৰো তাৰ ওচৰত নাছিলে চাগে আছিলে জানো পাবুল অঁ ডেনিয়েল বুলি এটাৰ পৰা সি কালেক্ট কৰি কিনে নম্বৰ লৈছিলে নম্বৰটো লোৱাৰ পিছত তাৰপিছত এইখিনিয়ে আৰু ভুলটোতো সঁচা কথা ক'বলৈ ভুল মোৰ নিজৰে কাৰণ মই চিনি মই সিহঁতি কোৱা মতে মই যেতিয়া মই টিকেটটো অফাৰ কৰিছিলে মই ঘৰৰ লগত কনচাল্ট কৰা নাছিলোঁ সঁচা কথা ক'বলৈ গ'লে প্ৰথম মই কিন্তু এওঁক মই কৈছিলোঁ যে মোৰ বাহিৰত যাব আছে কাৰণ মোৰ নিউ পাছপৰ্ট আপোনালোকে চালে দেখিব বেছিদিনৰ পাছপৰ্ট নহয় নতুন পাছপৰ্ট আৰু আমাৰ চব মানুহে কৈ আছে অকলে মাইকী মানুহ কিয় গৈ আছে অকলে মাইকী মানুহ কিয় গৈছে অকলে মাইকী মানুহ যেন যাব নোৱাৰে একো কথা নাই যিহেতু মোৰ ঘৰৰ কাৰো কোনো পাৰ্চেণ্টৰ ভিছা আৰু পাছপৰ্ট কি কয় পাছপৰ্ট নাই নাতো মোৰ ল'ৰা ছোৱালীৰ পাছপৰ্ট আছে নাতো মোৰ হাজবেণ্ডৰ পাছপৰ্ট আছে কাৰো পাছপৰ্ট নাই জাষ্ট মোৰ আছিলে অকল যিহেতু মই ঘূৰি থাকোঁ মেক্সিমাম টাইম মই ঘূৰিয়ে থাকোঁ তো সেইটোৱে কথা মই অকলে যাব নোৱাৰা কিবা চবেই কমেণ্ট কৰি আছে মাইকীজনী কিজনী তাৰ লগত কিবা আছে মোৰ একচুৱেলি তাৰ লগত একো নাই মই চিনিয়ে নাপাওঁ যিহেতু আৰু মই যিহেতু কিয় নজনা মানুহ এটাক মই কিয় কিবা কৰিমগৈ